অসমীয়া দপদপনি দেখিবলৈ পোৱা গৈছে। পুনৰ এবাৰ অসমীয়াক প্ৰহাৰ কৰা হৈছে, খিলঞ্জীয়াক প্ৰহাৰ কৰা হৈছে, যোৰহাটৰ এজন বয়োজ্যেষ্ঠ লোকক প্ৰহাৰ কৰা হৈছে। আৰু আমি জনাই আছো এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ এটা খবৰ জনাই আছো, গোলাঘাটত কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আমি দৃশ্যাংগ দেখুৱাই আছো। এই মুহূৰ্তত গোলাঘাটৰ হেষ্টি টেষ্টি নামৰ এখন মিঠাইৰ দোকানত পুনৰ বিতৰ্কৰ সৃষ্টি হৈছে। কিন্তু পুনৰ এবাৰ অনা অসমীয়া স্বত্বাধিকাৰীয়ে প্ৰহাৰ কৰাৰ অভিযোগ আছে। হেষ্টি টেষ্টিত ছিকিউৰিটি গাৰ্ড হিচাপে কৰ্মৰত এজন বয়োজ্যেষ্ঠ খিলঞ্জীয়া লোকক পুনৰবাৰ প্ৰহাৰ কৰা হৈছে। পুনৰবাৰ অনা অসমীয়াৰ দপদপনি বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে। পুনৰ বিতৰ্কত সোমাই পৰিছে গোলাঘাটৰ হেষ্টি টেষ্টি নামৰ মিঠাইৰ দোকানখন। এইবাৰ এজন বয়োজ্যেষ্ঠ কৰ্মচাৰীক আক্ৰমণৰ অভিযোগ উত্থাপন হৈছে। প্ৰতিষ্ঠানখনৰ অনা অসমীয়া ব্যৱসায়ী ৰমেশ গুপ্তা আৰু তেওঁৰ আন দুজন কৰ্মচাৰীৰ বিৰুদ্ধে কোনো অজ্ঞাত কাৰণত প্ৰতিষ্ঠানখনত ছিকিউৰিটি গাৰ্ডৰ কাম কৰি থকা যোৰহাটৰ ৰাজীৱ বৰা নামৰ বয়োজ্যেষ্ঠ লোকজনক ইচ্ছাকৃতভাৱে মাৰপিট কৰাৰ অভিযোগ উত্থাপন হৈছে। স্বত্বাধিকাৰী ৰমেশ গুপ্তা, কাৰিকৰ ভোলা চাহানী আৰু হেমেন বৰা নামৰ এজনৰ বিৰুদ্ধে। উল্লেখ কৰিব লাগিব যে বিগত ছমাহ ধৰি ছিকিউৰিটি গাৰ্ড হিচাপে কাম কৰি আছিল ৰাজীৱ বৰাই আৰু কোনো অজ্ঞাত কাৰণত মাৰপিট কৰা হৈছে, গুৰুতৰভাৱে আহত হৈছে আৰু অভিযোগ আছে তিনি অভিযুক্তৰ বিৰুদ্ধে। নিজ স্থানত ভাত বনাই থকাৰ অৱস্থাতে অতৰ্কিতে প্ৰৱেশ কৰি লাঠিৰে মাৰপিট কৰাৰ অভিযোগ আছে স্বত্বাধিকাৰী ৰমেশ গুপ্তাসহ আন দুজনৰ বিৰুদ্ধে। ঘটনা সন্দৰ্ভত নিশাই গোলাঘাট আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী ছিকিউৰিটি গাৰ্ড ৰাজীৱ বৰাই। কিছু সময়ৰ বাবে আত্মগোপন কৰি থকা স্বত্বাধিকাৰী ৰমেশ গুপ্তাক অপেক্ষকত নিশাই আৰক্ষীয়ে অভিযান চলাই আটক কৰিবলৈ সক্ষম হৈছে। আৰু ঘটনা সন্দৰ্ভত এতিয়া গোলাঘাট আৰক্ষীৰ পদক্ষেপহে আচলতে লক্ষণীয় হ'ব যে কি ব্যৱস্থা গ্ৰহণ কৰিব, কিয়নো পূৰ্বেও এনেধৰণৰ ঘটনা সংঘটিত হৈছিল। বাৰে বাৰে অনা অসমীয়া লোকৰ দপদপনি দেখিবলৈ পোৱা যায়। বিশেষকৈ উজনি অসমত অনা অসমীয়াৰ দপদপনি দেখিবলৈ পোৱা যায়। খিলঞ্জীয়াক প্ৰহাৰ কৰা যাওক, এবাৰ এজন বয়োজ্যেষ্ঠ ছিকিউৰিটি গাৰ্ড হিচাপে কৰ্মৰত বয়োজ্যেষ্ঠক স্বত্বাধিকাৰীয়ে প্ৰহাৰ কৰিছে। আন দুজনৰ সৈতে মিলি স্বত্বাধিকাৰী ৰমেশ গুপ্তাই প্ৰহাৰ কৰিছে আৰু অৱশেষত এজাহাৰ দাখিল কৰিবলৈ বাধ্য হৈছে ছিকিউৰিটি গাৰ্ডজনে। আৰু তাৰ পাছতেই গোলাঘাট আৰক্ষীয়ে ৰাতিৰ ভিতৰতে আটক কৰিছে ৰমেশ গুপ্তাক। স্বত্বাধিকাৰী হেষ্টি টেষ্টি নামৰ গোলাঘাটৰ হেষ্টি টেষ্টি নামৰ মিঠাই দোকানখনৰ স্বত্বাধিকাৰী ৰমেশ গুপ্তাক অৱশেষত নিশাই আটক কৰিছে গোলাঘাট আৰক্ষীয়ে। আৰু উল্লেখ কৰিব লাগিব যে বহু ঘটনাৰ চৰ্চাৰ শীৰ্ষত থাকে হেষ্টি টেষ্টি নামৰ বিতৰ্কিত প্ৰতিষ্ঠানখন। আৰু পুনৰ এবাৰ একেধৰণৰ ঘটনা সংঘটিত হৈছে। ভুক্তভোগীৰ মুখেৰে শুনক আচলতে কি সংঘটিত হৈছিলে, সেই ভাষ্য আছে, ভাষ্য আমি আগবঢ়াইছো। মৰাৰ উদ্দেশ্য একো নাই, মই গেছ ভাত বনাই আছিলোঁ, ভাত বনাই নমাইছোঁ, সোমাই গ'ল, খাই বৈ পেলাই ইয়াত ভাত জুইটো বনালে দাদা বোলো মোৰ গেছ শেষ হ'ল। ক'ত বনাইছিলে আপুনি খানা? তাতেই তাৰ ৰুম আছে নহয়, অঁ য'ত থাকোঁ তাতে বনাইছিলোঁ। তাৰপাছত তাৰপৰা গৈ মাৰপিট কৰিলে, মাৰপিট কৰাৰ পাছত মই চিন্তা কৰিলোঁ বাৰু মাৰিলা তেখেত মালিক বুলি মই বেয়া কৰা নাই, দাদা ফটকে হাণ্ডা দাঙিব নাপায়। আৰু বাহিৰত দুটা ৰৈ আছে, ড্ৰাইভাৰটো হেমন বৰা বুলি আৰু ভোলা চাহিনী, সেই দুটাই মাৰিলে চিন্তা কৰি খাই মৰাৰ কাৰণে মই বাহিৰলৈ গুচি আহিলোঁ। মই চিন্তা কৰিলোঁ বাহিৰত উপায় এটা হ'ব, এই মোৰ লগত চিনেমা মই কৰিলোঁ, দাদা মোক বচক বচক, তেতিয়া আমাৰ ওচৰৰ ল'ৰা চাৰি পাঁচজনমান মই চিনি নাপাওঁ, গৈ পেলাই ৰখাই পেলাই ক'লে এই কোনে কাজিয়া কৰিছে, বিহাৰী মানুহক উঠাই দিছে অসমীয়া মানুহ মাৰিবলৈ, গৈ তেখেতবিলাকে লুকাই পলাই দিলে, ৰমেশ গুপ্তাই ভলাই পলাই দিলে। ৰমেশ গুপ্তা কোন হয়? এই মালিক হয়, হেষ্টি টেষ্টিৰ মালিক, মালিক হয়। অঁ কমন মাৰিছে আৰু মাথাত আৰু ভৰি। এতিয়া আপুনি কেছ দিব আহিছে নেকি? মই এতিয়া কেছ দিবলৈ আহিছোঁ, মই কেছখন দিবই লাগিব, মই এফ আই আৰখন দিব লাগিবই, তেখেতক ধৰি আনিব লাগিবই, নানিলে তেখেতৰ ঘৰ ক'ত? দেশত এইখন মই জেগাখন চিনি নাপায় এইখিনিতে, এইখন হেৰিয়া ষ্টে আৰু এইখিনিতে হেষ্টি টেষ্টিৰ মালিক নেকি? অঁ হেষ্টি টেষ্টিৰ মালিক ৰমেশ গুপ্তা। আপুনি চকীদাৰ কৰে? চকীদাৰ নাম হৈছে চিকিউৰিটি, চিকিউৰিটি কৰে তাত তেখেতৰ তাত দিনত। এতিয়া আপুনি কি কয় আপোনাৰ এতিয়া দুখটো ক'ত ক'ত পাইছে, কিহে মাৰিছে আপোনাক? এই বাৰী এনেকুৱা লাখুটি, এই তাত দৰ্জা চৰ্জা যে লগাইছে লাখুটি তেনেকুৱা, তেনেকৈতে মাৰিছে। অঁ তেনেকুৱা মাৰি। মানুহজন মদ খাই গৈছিলে নেকি? মদ খাই গৈছে, মদ খাই যায় নেকি? সদায় ডেইলি খায়, বটল তাত দমু হৈ আছে। আপোনাৰ ঘৰ ক'ত? ঘৰ যোৰহাট মোৰ সবাইগঞ্জা। নামটো কি? ৰাজীৱ বৰা। কিমান দিনৰ চাকৰি কৰি আছে তাত? ইয়াত প্ৰায় ছমাহে হ'ল এতিয়া কাম কৰি আছে, কাম কৰি থকা। দৰমহা পাতি ঠিকে দিছেনে? দৰমহা পাতি ঠিকেই পাই আছোঁ, অফিচৰ পৰা ঠিকেই পাই আছোঁ, মই এখেতৰ পৰা নাপাওঁ, অফিচৰ পৰা পাওঁ, মোৰ অফিচাৰ আছে, অফিচ এখেতে অফিচলৈ পঠিয়াই অফিচৰ পৰা অফিচাৰ মোক দিয়ে। আপোনাৰ ঘৰ কোনদিনে গ'লে? যোৰহাট সবাইগঞ্জা। এতিয়া আপুনি কেছ দিব? কেছ দিম মই। কাৰ ওপৰত দিব? ৰমেশ গুপ্তাৰ ওপৰত, ৰমেশ গুপ্তা ভোলা চাহিনী আৰু হেমেন বৰা। ভোলা চাহিনী কোন হয়? এই তেখেতৰ কাহিনীৰ ফেক্টৰী তাত থাকে, এই কাৰখানাত থাকে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰ।